কি আমাৰ যিটো হাজো সমষ্টিৰ বিধায়িকা চৰ্দাৰ সুমন হৰিপ্ৰিয়া বাইদেউ তৎপৰতাত আৰু আমাৰ হাজো এপিটিচিয়েল ডিভিজনৰ সহযোগত আজি দীৰ্ঘদিনৰ সমস্যা বুলি ক'লে আজি এসপ্তাহ প্ৰায় এসপ্তাহ আমি অন্ধকাৰত আছিলোঁ, যিখিনি সময়ত মানে কি দুটাকৈ বৰ্ড এক্সাম চলি আছে আৰু লগতে আপোনালোকে দেখা পাইছে এই পথাৰত কৃষকসকলে মানে কি পানীৰ অভাৱত খেতি বাতি বন্ধ হৈ গৈছিল অলৰেডি। কিন্তু সেইখিনি সময়ত আমি বাইদেউক কি প্ৰব্লেম হৈছিল মানে কি আমাৰ যিটো ট্ৰেঞ্চফৰ্ম বিদ্যুৎ বিতৰক যিটো যন্ত্ৰ হয় ট্ৰেঞ্চফৰ্ম, সেই ট্ৰেঞ্চফৰ্মটো বিকল হৈ গৈছিলে। বিকল হৈ যোৱাৰ পিছত আমি যোগাযোগ কৰাত আমাৰ সুমন হৰিপ্ৰিয়া বাইদেউৰ তৎপৰতাত খুব কম সময়ৰ ভিতৰত আমি আকৌ পুনৰাই নতুন ট্ৰেঞ্চফৰ্ম এটা পাবলৈ সক্ষম হৈছোঁ। আৰু এই চাগতে আমি গোটেই কৃষক বন্ধুসকল আৰু স্থানীয় ৰাইজ ছাত্ৰ ছাত্ৰীসকলতো উপকৃত হৈছেই। তাৰপিছত আমি খেতিয়কখিনি মানে জুম হৈ পেলাই আমাৰ সুমন হৰিপ্ৰিয়া বাইদেউক ধন্যবাদ জ্ঞাপন কৰিব বিচাৰিছোঁ। লগতে আমাৰ হাজো যিটো এপিডিচিয়েল ডিভিজনৰ কৰ্মকৰ্তা আছে সকলোকে অশেষ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ। খুব কম সময়ৰ ভিতৰত আমাৰ যিটো সমস্যা আছিলে সেই সমস্যাটো সমাধান আগত আমাৰ 25 কেবি আছিলে, এতিয়া আমাৰ 63 কেবি দিছে। জাগাখিনি হৈছে আপোনাৰ ছটলাবাৰী হাজো ব্ৰাঞ্চৰ অধীনত ছটলাবাৰী ৰাজগাঁও। এই চাগত এটা অন্তৰৰপৰা ধন্যবাদ দিব বিচাৰোঁ, এইটোৱেই যে ৰং বিচাৰে যে কিছুমানে হিন্দু মুছলিম, সেইটো মই জীৱনৰ এটা প্ৰথম প্ৰমাণ। এইটো এনেকুৱা যে লগালগ 35 কেবিৰ যিটো ট্ৰেঞ্চফৰ্মাৰ বিকল হোৱাৰ লগালগে অতি কম সময়ৰ ভিতৰত 63 কেবি দি এই সুমন হৰিপ্ৰিয়া বাইদেউ আমাৰ MLA অভিভাৱক যিজনে, ইয়াত কলা বগা চোৱা নাই, হিন্দু মুছলিম চোৱা নাই, ইয়াতে ধৰক বেছিভাগ আমি মিয়া আৰু অসমীয়া মানুহখিনি আছোঁ আৰু মেইন কৃষিজীৱী আৰু ছাত্ৰ ছাত্ৰীসকল। তাৰ অতি মংগলৰ কাৰণে যে এইবিলাক লগালগ তৎপৰতা কৰি এইখিনি কাম কৰি দিছে তাৰ কাৰণে অশেষ অন্তৰৰপৰা ধন্যবাদ সমূহ ৰাইজ কৃষকবিন্দু ছাত্ৰ ছাত্ৰীসকল উপকৃত হৈছে তাৰ কাৰণে আমি ধন্যবাদ দিছোঁ। লগতে আমাৰ হাজো APDCLৰ কৰ্মীবৃন্দ আৰু SD মহোদয়ক আমি অন্তৰৰপৰা ধন্যবাদ জ্ঞাপন কৰিছোঁ। লগতে ভাস্কৰ ভ্ৰমণ বোলা